বন্ধুসকল ফিট ইণ্ডিয়া ফ্ৰীডম ৰান 2.0 কেনেদৰে আপোনালোকে অনলাইনৰ মাধ্যমেৰে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব আজিৰ এই ভিডিঅ'টোত জানো আহক। ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ প্ৰথমতে আপোনালোকে গুগল ক্ৰম ব্ৰাউজাৰৰ সাৰ্চ বাৰত টাইপ কৰিব fitindia.gov.in fitindia.gov.in সাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকে ইয়াতে দেখিবলৈ পাব ফিট ইণ্ডিয়া ফ্ৰীডম ৰান 2.0 ইয়াতে ক্লিক কৰিব। যেতিয়া আপোনালোকে তাত ক্লিক কৰি দিয়াৰ লগে লগে ফিট ইণ্ডিয়া অফিচিয়েল ৱেবছাইটটো আপোনালোকৰ সন্মুখত খোল খাই যাব। এতিয়া আপোনালোকে দেখিবলৈ পাব ইয়াতে ইণ্ডিভিজুৱেল ৰেজিষ্ট্ৰেশ্যনত আপোনালোকে ইভেণ্ট নেমত ফিট ইণ্ডিয়া ফ্ৰীডম ৰান 2.0 চিলেক্ট হৈ আছে। ইয়াতে আপোনালোকে একো লিখিব নালাগে। তাৰপিছত ইণ্ডিভিজুৱেল নেমত আপোনালোকে ক্লিক কৰিব আৰু আপুনি যাৰ নামত চাৰ্টিফিকেটখন পাব খুজিছে বা ৰান কম্পিটিশ্যনত অংশগ্ৰহণ কৰিব বিচাৰিছে তেওঁৰ নাম ইয়াতে বহুৱাই দিব। ইয়াতে মই বহুৱাই দিছোঁ ধনঞ্জয় ডেকা। চাপোজ আপোনালোকক এক্সাম্পলৰ কাৰণে দেখুৱাই দিছোঁ। তাৰপিছত ইমেইল আইডি এটা বহুৱাই দিব। ইয়াতে মই ইমেইল আইডি এটা বহুৱাই দিছোঁ আৰু মোৰ কণ্টেক্ট নাম্বাৰটো বহুৱাই দিছোঁ। আপোনালোকে ইয়াতে কণ্টেক্ট নাম্বাৰ বহুৱাই দিব। তাৰপিছত ইয়াতে ইভেণ্ট ফটোত আপোনালোকে কি কৰিব, আপোনালোকৰ ৰানিং কৰা ফটো এখন ইয়াতে চ'ৰ্চ ফাইলত ক্লিক কৰি আপলোড দিব। ৰানিং কৰা ফটো আপোনালোকে যিখন আপলোড দিব সেইখন 500 KBৰ তলত আপলোড কৰিব, যাতে আপোনালোকৰ সেইখন ৰিজেক্ট নহয়। 500 KBৰ তলত আপোনালোকে এইখন আপলোড কৰিব। ইয়াতে মই ৰানিং কৰা এখন ফটো আপলোড কৰি দিছোঁ। ইয়াৰ পিছত ইভেণ্ট ডেটত আপোনালোকে ক্লিক কৰিব। ইভেণ্ট ডেটত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াতে কেলেণ্ডাৰখন অ'পেন হ'ব আৰু আপুনি যিদিনাৰ পৰা ৰানিং কৰিব বিচাৰিছে সেই দিনটো আপুনি ইয়াতে বহুৱাই দিব। মই ইয়াতে 19 আগষ্ট বহুৱাই দিছোঁ। তাৰপিছত ছেটত ক্লিক কৰি দিব। ইয়াৰ পিছত আপোনালোকে টু ডেট কোনদিনালৈকে ৰানিং কৰিব বিচাৰিছে সেইটো ইয়াতে বহুৱাই দিব। মই চাপ'জ আজিৰ দিনটোৱে ধৰি দিছোঁ। ইয়াতে মই 19তে চিলেক্ট কৰিছোঁ আৰু ছেট অপশ্যনত ক্লিক কৰি দিছোঁ। ইয়াৰ পিছত টোটেল কিলোমিটাৰ মই কিমান কিলোমিটাৰ ৰানিং কৰিলোঁ বা মই ৰানিং কৰিম সেইটো ইয়াতে বহুৱাই দিব। ইয়াতে মই চাপ'জ 3 কিলোমিটাৰ বহুৱাই দিছোঁ। বহুৱাই দিয়াৰ পিছত যদি মই ৰানিং কৰাৰ সময়ত ভিডিঅ' বনাইছিলোঁ তেনেহ'লে সেই ভিডিঅ' যদি মই ছ'চিয়েল মিডিয়াত আপলোড দিছিলোঁ তেনেহ'লে সেই ভিডিঅ'ৰ লিংকটো মই ইয়াতে বহুৱাই দিব লাগিব। এইটো অপশ্যনেল হয়, এইটো আপোনালোকে নিদিলেও কথা নাই। তাৰপিছত ইয়াতে বক্সত থকা কেপচা কোডৰ ভিতৰত আপোনালোকে যিখিনি দেখিছে বক্সত কেপচা কোডবিলাক দিয়াই আছে আৰু এই কেপচা ইমেজবোৰ যেনেকুৱা ধৰণে দিয়া হৈছে তেনেকুৱা ধৰণে আপোনালোকে ইয়াতে বহুৱাই দিব। সকলোৰে ক্ষেত্ৰত কিন্তু এইটো বেলেগ বেলেগ শ্ব' কৰিব। ইয়াতে মই সকলোখিনি ডিটেইলছ ফিল আপ কৰাৰ পিছত ছাবমিট অপশ্যনত ক্লিক কৰিম। তাৰ আগতে এবাৰ ভালদৰে গোটেইখিনি ডিটেইলছ চেক কৰি লওঁ আৰু যদি মোৰ ডিটেইলছ কিবা দিয়াত ভুল হৈছে তেনেহ'লে ইয়াতে আপোনালোকক ৰেড মাৰ্কেৰে দেখুৱাই দিয়া হ'ব ছাবমিট কৰাৰ পিছত। গতিকে মই ইয়াতে ছাবমিটত ক্লিক কৰি দিওঁ। ছাবমিট অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপোনালোকে দেখিবলৈ পাইছে কংগ্ৰেচুলেশ্যন ইউৰ ইভেণ্ট হেজ বিন ছাকচেছফুলি ক্ৰিয়েটেড। এনেদৰে আপোনালোকৰ সন্মুখত আহি যাব। তাৰপিছত আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে দেখিবলৈ পাব ডাউনলোড চাৰ্টিফিকেট অপশ্যনত ক্লিক কৰি দিব। ডাউনলোড চাৰ্টিফিকেট অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত চাৰ্টিফিকেটখন আপোনালোকৰ ডাউনলোড হৈ যাব। ইয়াতে মোৰ চাৰ্টিফিকেটখন ডাউনলোড অট'মেটিক হৈ গ'ল আৰু ইয়াতে অট'মেটিক অ'পেন হৈ গ'ল আৰু ইয়াতে আপোনালোকে দেখিবলৈ পাইছে এইখন চাৰ্টিফিকেট আৰু এইখন চাৰ্টিফিকেট আপোনালোকে স্ক্ৰীনশ্বট লৈ আপোনালোকে ৰাখিব পাৰিব। অন্যথা আপোনালোকে ডাউনলোডত গৈ চাৰ্টিফিকেটখন ইয়াতে ডাউনলোড ফাইলটো আপোনালোকে ছেভ কৰি ৰাখিব পাৰিব। যিসকল বন্ধুৱে অলৰেডি ফিট ইণ্ডিয়া ফ্ৰীডম ৰান 2.0ত ৰেজিষ্ট্ৰেশ্যন কৰিছে আৰু তেওঁলোকে চাৰ্টিফিকেটখন কিবা কাৰণত উলিয়াব পৰা নাই সেইসকল বন্ধুৰ বাবে ইয়াতে এটা অপশ্যন দিয়া হৈছে আৰু সেই অপশ্যনটো হ'ল টু ডাউনলোড ইউৰ ইণ্ডিভিজুৱেল চাৰ্টিফিকেট এগেইন। এই অপশ্যনত আপোনালোকে ক্লিক কৰিব। যেতিয়া এই অপশ্যনত ক্লিক কৰিব তেতিয়া আপোনালোকে ইয়াতে দেখিবলৈ পাব আপোনালোকে যিটো ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত ইমেইল আইডি দিছিল সেই ইমেইল আইডিটো ইয়াতে বহুৱাই দিব। ইমেইল আইডিটো বহুৱাই দি ইয়াতে ডাউনলোড অপশ্যনত ক্লিক কৰি দিব।
যেতিয়া মই ডাউনলোড অপশ্যনত ক্লিক কৰি দিলোঁ তাৰপিছত ইয়াতে মোৰ চাৰ্টিফিকেটখন আকৌ এবাৰ ডাউনলোডৰ বাবে পাৰ্মিশ্যন খুজিছে আৰু মই ইয়াতে ডাউনলোড অপশ্যনত ক্লিক কৰি দিম। ডাউনলোড অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে মোৰ চাৰ্টিফিকেটখন আকৌ এবাৰ ডাউনলোড কৰি ল'লোঁ। এনেদৰে আপোনালোকে যদি আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত চাৰ্টিফিকেটখন পোৱা নাই তেনেহ'লে সেইটো অপশ্যনত গৈ এনেদৰে চাৰ্টিফিকেটখন উলিয়াই ল'ব পাৰিব।